নমস্কাৰ বন্ধুবান্ধৱীসকল, ধনু ৰাশিৰ মে' মাহৰ সম্পূৰ্ণ ৰাশিফল জানি লোৱা হওক। বলক তেন্তে ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। প্ৰথম আমি আলোচনা কৰিম কেৰিয়াৰ আৰু আৰ্থিক জীৱনৰ কথা। চাকৰি যদি কৰে আপুনি তেনেহ'লে ট্ৰেঞ্চফাৰ হ'ব পাৰে, লগতে ব্যৱসায় কৰাসকলৰ অংশীদাৰী ব্যৱসায়ত যথেষ্ট লাভ হ'ব। আপোনালোকৰ আৰ্থিক অৱস্থাও মজবুত হোৱা দেখা যাব, চৰকাৰী ক্ষেত্ৰৰ পৰা লাভ পাব, লগতে ব্যৱসায়তো আপোনাৰ লাভ হ'ব। এইবাৰ আমি আলোচনা কৰিম শিক্ষা আৰু পাৰিবাৰিক জীৱন। আপোনালোকৰ শিক্ষাৰ ক্ষেত্ৰত বিদ্যাৰ্থীসকলৰ গ্ৰহ স্থিতি ভাল হ'ব, বিদ্যা বুদ্ধি বৃদ্ধি পাব। বাদ বাকী আপোনাৰ পঢ়া শুনাত বেয়া নহ'ব, কিন্তু প্ৰতিযোগিতামূলক পৰীক্ষাত অলপ প্ৰদৰ্শন সামান্য হ'ব পাৰে। পাৰিবাৰিক জীৱনত পৰিয়ালৰ কোনোবা আত্মীয় স্বজনৰ লগত কথাৰ কটাকটি হ'ব পাৰে, লগতে আপোনাৰ মাতা পিতাৰ স্বাস্থ্য অনুকূল হ'ব। লগতে এইবোৰৰ উপৰিও সন্তানৰ পৰা সুখবৰ লাভ কৰিব। এইবাৰ আমি আলোচনা কৰিম বৈবাহিক জীৱন আৰু প্ৰেম জীৱনৰ বিষয়ে। দাম্পত্য জীৱনত অলপ অশান্তি হ'ব পাৰে আৰু জীৱনসংগীৰ লগত অলপ মতানৈক্য হ'ব পাৰে। ঠিক সেইদৰে প্ৰেমিক প্ৰেমিকাসকলৰ মাজতো অলপ অশান্তিৰ ভাৱ থাকিব পাৰে, কিন্তু মাহটোৰ শেষলৈ বিশেষ ধৰণৰ সুফল লাভ কৰিব প্ৰেমিক প্ৰেমিকাসকলে। আহক এইবাৰ আমি আলোচনা কৰোঁ স্বাস্থ্যৰ বিষয়ে। স্বাস্থ্যৰ ক্ষেত্ৰত আপোনাৰ মাহটো সামান্য হ'ব, খোৱা লোৱাৰ প্ৰতি অলপ গুৰুত্ব দিব। চকু ডিঙি পেট আদিৰ সমস্যাত ভুগিব পাৰে, গতিকে সাৱধানৰে চলিব। বন্ধুবান্ধৱীসকল, যদি ভিডিঅ'টো চাই ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু সদায় ধৰণৰ ভিডিঅ' হ'বলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।